নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আজিৰে ভিডিঅ'টোলৈ দিনটোত যিমানবোৰ প্ৰাইভেট জ জব ওলাইছে সেইবোৰ জবৰ বিষয়ে আমি ভিডিঅ'টোত আলোচনা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব যদি চেনেলটো নতুন হয় তেন্তে প্ৰথমে ছাবস্ক্ৰাইব কৰি ল'ব কিয়নো মই ইয়াত সদায় আপোনালোকৰ কাৰণে নতুন নতুন জব ৰিলেটেড আৰু হেল্পফুল ভিডিঅ' মই লৈ আনো যাৰ পৰা আপোনালোকে কিছু উপকৃত হ'ব তেন্তে আহক আজিৰ দিনটোত ওলোৱা কিছুমান প্ৰাইভেট জবৰ বিষয়ে আমি আলোচনা কৰোঁ ছ' বন্ধু বান্ধৱীসকল আমি ফাৰ্ষ্ট জবটোৰ পৰা আৰম্ভ কৰোঁ প্ৰথম জবটো হৈছে গ্ৰেজুৱেট কম্পিউটাৰ এফিচিয়েণ্ট থকা ছেকেণ্ড একাউণ্ট ক্লাৰ্ক ফৰ এ টি গাৰ্ডেন ইন চেণ্ট্ৰেল আজাম মধ্য অসমত টি গাৰ্ডেনত জব ওলাইছে একাউণ্টছ ক্লাৰ্কৰ কাৰণে আৰু বয়সসীমা ফৰ্টি ফাইভ ইয়াৰ্চলৈকে কৰিব পাৰিব আৰু মিনিমাম টেন ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ বিচৰা হৈছে টি গাৰ্ডেনত ঠিক আছে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে এটা আছাম ট্ৰিবিয়ন প্ৰাইভেট লিমিটেড চোলাধৰা তিনিআলি এব যোৰহাট প্ৰেছ ইয়াত আপোনালোকে এপ্লাই কৰিব লাগিব বক্স নাম্বাৰ দিয়া আছে ওৱান এইট্টি ছিক্স বক্স নাম্বাৰত আপোনালোকে এপ্লাই কৰিব লাগিব ঠিক আছে এইটো এটা অপৰচুনিটি আছে অসমৰ চাহ বাগিচাটো প্ৰায়বোৰ জব ওলাই থকা দেখা পাওঁ আৰু এইটো আপোনালোকে কৰিবলৈ যদি ইচ্ছা কৰে নিশ্চয় কৰিব পাৰে নেক্সটটো হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ ফাৰ্মা কোম্পানী মাৰ্কেটিং চেলছ এক্সিকিউটিভ দৰকাৰ হৈছে এইট থাউজেণ্ড চেলাৰী দি হ'ব পাৰ মান্থ আৰু টি এ ডি এ আপোনালোকৰ থাকিব আৰু লগতে হেভিং টু হুইলাৰ লাইচেন্স থকা হ'ব লাগিব ঠিক আছে আৰু যদি ইণ্টাৰেষ্টেড আৰু ছিৰিয়াছ কেণ্ডিডেটসকলে বিচাৰিছে তেওঁলোকে মেইল বিমেই ল'ব এপ্লাই কৰিব যদি ইচ্ছুক হয় তেতিয়াহ'লে তলত দিয়া কণ্টেক্ট নাম্বাৰত এবাৰ কণ্টেক্ট কৰি ল'ব আৰু ইণ্টাৰভিউ বা ডিটেইলছৰ সৈতে কনফাৰ্ম কৰি ল'ব কোন ঠাইত কেনেধৰণে কি কৰিব লাগিব তাৰপিছতে আপোনালোকে এপ্লাই কৰিব আশা কৰোঁ এইটো ফাৰ্মা কোম্পানীত আপোনালোকে চেলছ এক্সিকিউটিভৰ জবো হ'ব বহুত লোকে দেখা পাওঁ বিচাৰি থকা তেওঁলোকে যাতে এইটো কৰিব পাৰে নেক্সট বস্তু হৈছে শ্ৰীনিৱাছা ৰামানুজন একাডেমী লখৰা চাওকুছি অৱস্থিত গুৱাহাটী ফেকাল্টি দৰকাৰ হৈছে কেমেষ্ট্ৰি ডিপাৰ্টমেণ্টৰ কাৰণে আৰু কোৱালিফিকেশ্যন বিচৰা হৈছে এম এছ এম এছ চি কৰা হ'ব লাগিব ইন কেমেষ্ট্ৰি প'ষ্ট নাম্বাৰ টু আছে আৰু চেলেৰি আপোনালোকৰ নিগ'চিয়েবল হয় প্ৰিফাৰেঞ্চ দিয়া হ'ব এক্সপেৰিয়েঞ্চ হোল্ডাৰসকলক ঠিক আছে আৰু ফ্ৰেছ কেণ্ডিডেটো এপ্লাই কৰিব পাৰে যদি আপোনালোকে ইচ্ছুক হয় তেতিয়াহ'লে তলত দিয়াত মেইল এটিত নিজৰ চিপিকণ চেণ্ড কৰি আপোনালোকে এপ্লাই কৰিব পাৰে কেমেষ্ট্ৰি ডিপাৰ্টমেণ্টৰ হয় ভাল এটা ফেকাল্টি হয় আৰু চেলাৰীও ভাল প্ৰভাইড কৰে ইচ্ছুকসকলে তলত দিয়া মেইল এডিত নিজৰ চিপিকণ চেণ্ড কৰি আপোনালোকে এপ্লাই কৰিব নেক্সট হৈছে মেন পাৱাৰ ৰেকৰ্ড হৈছে কোৱালিটি কণ্ট্ৰল প'ষ্টৰ কাৰণে কেমিষ্ট হয় এ টিহু ঠিক আছে টিহুত হ'ব ফ'ৰ এ এন এ বি এল ক্ৰেডিৱেশ্যন লেভ হেভিং এডুকেশ্যন কোৱালিফিকেশ্যন বি এছ চি এম এছ চি কৰা হ'ব লাগিব কেমিষ্ট্ৰিত আৰু ওৱান টু টু ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ থকা হ'ব লাগিব এজ এ কেমিষ্ট ঠিক আছে যদি আপোনালোকে ইচ্ছু কয় তেতিয়াহ'লে তলত দিয়া মেইল এটি নিজৰ চিভিখন চেণ্ড কৰিব লাগিব উইডিন ফিফটিন ডেইজৰ ভিতৰত আৰু যদি কিবা জানিব লগা থাকে চেলেৰিৰ পৰা আদি কৰি আন বহুতো কথা জানিব লগা থাকে সেইবোৰ যদি জানিব বিচাৰে তেতিয়াহ'লে তলত দিয়া কণ্টেক্ট নাম্বাৰত আপোনালোকে এবাৰ কণ্টেক্ট কৰিব আৰু ডিটেইলছৰ সৈতে ভালদৰে জানি ল'ব চেলাৰী কিমান হ'ব কোন ঠাইত হ'ব কেনেদৰে কি হ'ব তাৰপিছতে আপোনালোকে এপ্লাই কৰিব নেক্সট হৈছে একাউণ্টেণ্ট দৰকাৰ হৈছে বি কম পাছ হ'ব লাগিব ঠিক আছে ওৱান ইয়েৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ বিচৰা হৈছে আৰু ইয়াতো ওৱান ইয়েৰ অপাৰেণ্ট ওৱান ইয়েৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে লগতে আছে ডেলিভাৰী বয় যদি আপোনালোকে ইচ্ছু কৰে তেতিয়াহ'লে সেইকেইটা এপ্লাই কৰিব পাৰে ডেলিভাৰী বয়ৰ কাৰণে লাইচেন্স থাকিব লাগিব আৰু টু হুইলাৰ থাকিব লাগিব ঠিক আছে আৰু হায়াৰ ছেকেণ্ডেৰী পাছ বিচৰা হৈছে ডেলিভাৰী বয়ৰ কাৰণে ইচ্ছুকসকলে তলতে মেইল এদিত নিজৰ চিভিখন চেণ্ড কৰি আপোনালোকে এপ্লাই কৰিব পাৰে ভাল এটা অপৰচুনিটি হয় বৰ্তমান সময়ত ক'ভিডৰ কাৰণে বহুতেই জবৰ সমস্যা হৈছে বহুলোকে হায়েৰিং কৰিবলৈ বন্ধ কৰিছে যিহেতু কামৰো বৰ কম হৈছে সেইটো কাৰণে যিবোৰ ওলাইছে সেইবোৰে আপোনালোকে পৰাপক্ষত এপ্লাই কৰি কামবোৰ কৰি থাকিবলৈ যত্ন কৰিব আশা কৰোঁ এইটো জবো আপোনালোকৰ কাৰণে বহুতে ছুইটেবল হ'ব নেক্সটটো হৈছে প্ৰজেক্ট মেনেজাৰ দৰকাৰ হৈছে চিভিল ইঞ্জিনিয়াৰ আৰু ৰিয়েল ইষ্টেট প্ৰিফাৰেন্স দিয়া হ'ব এজন আছে এজন দৰকাৰ হৈছে ৰেচপনচিবিলিটি দিয়া যায় কি কি হ'ব পাৰ্চেজ অফ আইটেম ৰেট নিগ'চিয়েচন উইথ ভেণ্ডৰ এণ্ড আইডেণ্টিফাইং মেটেৰিয়েলছ ফ্ৰম প্ৰচপেক্টিভ পাৰ্টিছ লিহাচন এণ্ড এডমিন ৰিলেটেড ৱৰ্কছ ঠিক আছে এইচ আৰ ৰিকুৱাৰ এইচ আৰ এক্সিকিউটিভ দৰকাৰ হৈছে এজন ফেক্টৰী বেচ ডেড ছয়গাঁও গুৱাহাটী ঠিক আছে ৰেলিভেণ্ট এক্সপেৰিয়েঞ্চ ডিজায়াৰ্ড হ'ব চেলাৰী নিগ'চিয়েবল যদি আপোনালোকে চু কয় তেতিয়াহ'লে তলতে মেইল এদি নিজৰ চিপিখন চেণ্ড কৰিব লাগিব চিভিল ইঞ্জিনিয়াৰ আৰু এইচ আৰ এক্সিকিউটিভৰ কাৰণে আশা কৰোঁ এইটো জবো আপোনালোকৰ কাৰণে বহুতে হেল্পফুল হ'ব নেক্সট জবটো হৈছে এইটো আপোনালোকৰ চলাযোৰা তিনিআলি যোৰহাট প্ৰেছৰৰ যোৰহাটৰ হয় যি চাহ বাগানত বা টি গাৰ্ডেনত যি জব ওলাইছিলে তাৰে এটা হয় ৰিকুৱাৰ্ড ষ্টাফ দৰকাৰ হৈছে ইন চেণ্ট্ৰেল আছাম উইথ এক্সপজিউৰ ইন ফিল্ড এণ্ড ফেক্টৰী উইথ মিনিমাম ছিক্স টু টেন ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ ইন টি গাৰ্ডেনত বয়সীমা থাৰ্টি ফাইভ ইয়াৰ্চলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু যদি ইচ্ছু কয় তেতিয়াহ'লে আছাম ট্ৰিবিউন প্ৰাইভেট লিমিটেড চলা ধৰা তিনিআলি যোৰহাটত যি অৱস্থিত যোৰহাট প্ৰেছৰ ওপৰত তাতে আপোনালোকে গৈ বছ নম্বৰ ওৱান এইটি ছিক্সত এপ্লাই কৰিব লাগিব আশা কৰোঁ এইটোও আপোনালোকৰ কাৰণে বহুতেই হেল্পফুল হ'ব টি গাৰ্ডেনত কাম কৰিবৰ কাৰণে নেক্সট যুগটো হৈছে প্ৰয়েছ জে এছ চি ছ'চাইটি ৰিকুৱাৰ্ড এক্সপেৰিয়েঞ্চ এণ্ড হাইলি মটিভেটেড ডক্টৰচ আৰু ফাৰ্মাচিষ্ট দৰকাৰ হৈছে ৱেক্ৰ' চি এইচ চি লোহিত ডিষ্ট্ৰিক্ট অৰুণাচল প্ৰদেশ আণ্ডাৰ পি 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 প্ৰগ্ৰেম টু দ্য গভৰ্ণমেণ্ট অফ অৰুণাচল প্ৰদেশ গতিকে জে এছ চি ছ'চাইটিৰ আণ্ডাৰতে তেওঁলোকে বিচাৰিছে ফাৰ্মাচিষ্ট আৰু ডক্তৰ ঠিক আছে যদি আপোনালোকে কিছু কয় তেতিয়াহ'লে অৰুণাচলত আপোনালোকে এপ্লাই কৰিব লাগিব অৰুণাচলত জবটো হ'ব এম বি বি এছ আৰু ডি ফাৰ্মা চেলেৰি আপোনালোকৰ ফিফটিৰ পৰা ছিক্সটি থাউজেণ্ড হ'ব আৰু ফিফটিনৰ পৰা টুৱেলভ টুৱেণ্টি থাউজেণ্ড হ'ব ডি ফাৰ্মাৰ কাৰণে এক্সপিৰিয়েঞ্চ বিচৰাই ওৱান ইয়েৰ মিনিমাম এক্সপিৰিয়েঞ্চ বিচৰাই যদি আপোনালোকে ইছু কয় তেতিয়াহ'লে তলত দিয়া মেইল এদি নিজৰ চিপিখন চেণ্ড কৰি এপ্লাই কৰিবৰ কাৰণে নেক্সট জবটো হৈছে আই ৰিকোৱাৰ্ড ইমিডিয়েটলি থ্ৰী কম্পিউটাৰ অপাৰেটাৰ্ছ উইথ মিনিমাম ফাইভ ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ বিচৰাই ইন ডাটা এণ্ট্ৰি ইমেইলছ অনলাইন ফিলিং এণ্ড ইণ্টাৰনেট এটচেট্ৰা ঠিক আছে তিনিজন বা তিনিগৰাকী কম্পিউটাৰৰ পৰা এটা দৰকাৰ হৈছে ইয়াত সম্পূৰ্ণ ডিটেইলছটো দিয়া নাই কোন ঠাইত হ'ব যদি আপোনালোকে এছু কৰে তেতিয়াহ'লে তলত দিয়া মেইল আইডিত নিজৰ চি বিখন চেণ্ড কৰি আপোনালোকে এপ্লাই কৰিব পাৰে নেক্সট য'তটো হৈছে ৰিকুৱাৰ্ড ফিমেল কেণ্ডিডেটছ ফৰ ছাংগী হোম কেয়াৰ নাৰ্ছিং ছাৰ্ভিচেছ ডেৰগাঁও কণ্টেক্ট দিয়া আছে ডেৰগাঁও নাৰ্ছিং হোম ফিমেল কেণ্ডিডেট দৰকাৰ হৈছে হোম কেয়াৰ নাৰ্ছিং ছাৰ্ভিচৰ কাৰণে ঠিক আছে যদি আপোনাৰ ইচ্ছুক হয় তেতিয়াহ'লে ডেৰগাঁৱত এইটো এপইণ্ট হ'ব ইচ্ছুকসকলে তলত দিয়ে ফোন নম্বৰত এবাৰ ফোন কৰি ল'ব আৰু আপোনালোকে জানিব লগা বহু কথা থাকে গতিকে চেলেৰিৰ পৰা আদি কৰি আপোনালোকে জানিব লগা সকলো কথাই কনফাৰ্ম কৰি ল'ব তাৰপিছত আপোনালোকে এপ্লাই কৰিব ঠিক আছে এপ্লাই কৰিবৰ কাৰণে দিয়াই আছে তলত মেইল এদি নিজৰ চিভিখন চেণ্ড কৰিব লাগিব নেক্সটটো হৈছে এজন ড্ৰাইভাৰৰ দৰকাৰ হৈছে জয়ানগৰত গুৱাহাটীত অৱস্থিত আৰু চেলাৰী নাইন থাউজেণ্ড দিয়া হ'ব অঁ যদি আপোনালোকে ইচ্ছুক হয় তেতিয়াহ'লে তলত দিয়া ফোন নম্বৰটোত এবাৰ ফোন কৰি ল'ব কোন ঠাইত কেনেধৰণৰ কি হ'ব সকলোবোৰ কথা কনফাৰ্ম কৰি ল'ব তাৰপিছত আপোনালোকে এপ্লাই কৰিব ঠিক আছে বন্ধু বান্ধৱীসকল দেখা পালে আজিৰ দিনটোত যিবোৰ প্ৰাইভেট জব ওলাইছিলে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ ইয়াৰ পৰা আপোনালোকে কিছু উপকৃত হ'ব আৰু এপ্লাই কৰাসকলে কনফাৰ্ম কৰি ল'ব ফাৰ্ষ্ট তাৰ পৰা নিশ্চয় এপ্লাই কৰিব আৰু এতিয়া মই আৰু আন কিছুমান দেখাবলৈ চেষ্টা কৰিম যাৰ পৰা আপোনালোকে ফাইন কৰিব পাৰিব নিজৰ ঠাইতে যিবোৰ জব ওলাইছে সেইবোৰে আপোনালোকে কৰিবলৈ চেষ্টা কৰিব তেন্তে আহক পিছৰ কথাখিনি আমি আলোচনা কৰোঁ চ' অনুমানৱ হৈ গ'ল এইটো ভিডিঅ'ৰ লিংকছ মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে দি দিছোঁ ইয়াত আপোনালোকে চাব পাৰিব এইটো এপ কেনেদৰে ব্যৱহাৰ কৰিব লাগে ঠিক আছে ৱৰ্ক ইণ্ডিয়া এপটো আৰু ইয়াতো বহুত ধৰণৰ জব ওলাই থাকে আপোনালোকে ডাইৰেক্টলি এপ্লাই কৰিব পাৰিব আৰু ডাইৰেক্ট যিসকলে আপলোড কৰে জবটো তেওঁলোকে তেওঁলোকৰ লগত ডাইৰেক্ট কথা পাতিব পাৰিব যিসকল এইচ আৰ হয় ঠিক আছে আৰু বৰ্তমান ক'ভিডৰ সময়ত বিভিন্ন ধৰণৰ প্ৰব্লেম হৈছে বহু কোম্পানীয়ে জব বন্ধ কৰি দিছে বা বহু লোকক উলিয়াই দিছে তেওঁলোকক চেলাৰী দিব পৰা নাই সেইটো কাৰণে মই আপোনালোকক অনুৰোধ কৰোঁ যাতে আপোনালোকে এজ এ ডেলিভাৰী বয় নিজৰ ঘৰ সংঘাৰ চলাবৰ কাৰণে আপোনালোকে যিকোনো কাম কৰিব লগা হ'ব পাৰে সেইটো কাৰণে কোনো লাজ কৰিবলৈ একো কথা নাই আৰু লাজ কৰিলে নিজৰ পেট কেতিয়াও নপৰে সেইটো কাৰণে আপোনালোকে যিমান পাৰে চেষ্টা কৰক যাতে যিয়ে কাম পাইছে সেইটো কৰিবৰ কাৰণে বৰ্তমান যিটো পৰিস্থিতি হয় ডেলিভাৰী বয়ৰ কাৰণে আপোনালোকে বহুত ধৰণৰ জব পাই যাব ইয়াত মাৰ্কেটিঙৰ কাৰণেও পাই যাব ঠিক আছে আপোনালোকে চেষ্টা কৰিব পাৰে ইয়াত দেখা পাব লাচিত নগৰ গুৱাহাটী মোৰ বৰ্তমান গুৱাহাটী বাইটিফল চিলেক্ট হৈ আছে আপোনালোকে ইয়াত চিলেক্ট কৰি ল'ব আৰু নিজৰ ঠাইটো ইয়াত চিলেক্ট কৰি ল'ব তাৰপিছত আপোনালোকে দেখা পাব কি কি জব বৰ্তমান উপলব্ধ আছে আপোনালোকৰ এৰিয়াত ঠিক আছে আৰু ইয়াত আপোনালোকে দেখা পাব ডেলিভাৰী বয় বৰ্তমান গুৱাহাটীত যিসকল আছে তেওঁলোকে চাব পাৰে লাচিত নগৰ কাহিলীপাৰা আমিনগাঁও কালাপাহাৰ কালাপাহাৰ বেলতলা জি এছ ৰ'ড জালুকবাৰী এনেধৰণৰ বহুত ধৰণৰ জব বৰ্তমান উপলব্ধ হৈ আছে আপোনালোকে আশা কৰোঁ সোনকালে সোনকালে এপ্লাই কৰিব আৰু ইয়াত এপ্লাই কৰিবৰ কাৰণে একো কথা নাই ডাইৰেক্টলি আপোনালোকে ক্লিক কৰিব জবটোত ঠিক আছে প'ষ্টটোত ক্লিক কৰিব আৰু তলতে দেখা পাব কলটো ক্লিক টো কল এইজি আৰ ইয়াত আপোনালোকে ক্লিক কৰাৰ লগে লগে ডাইৰেক্টলি আপোনালোকৰ ওচৰত আহি যাব শ্বুড হেভ বাইক আৰু লাইচেঞ্চ যদি ইয়াৰ আছে তেতিয়াহ'লে আপোনালোকে নেক্সট কৰিব নেক্সট কৰাৰ লগে লগে আপোনালোকে নাম্বাৰ ইয়াত আপোনাৰ কিছুমান প্ৰশ্ন থাকিব কি আপ কে পাছ বাইকহে য়েছ কৰি দিব ঠিক আছে তাৰপৰা ছাবমিট কৰি দিব ছাবমিট কৰাৰ লগে লগে ইয়াত নাম্বাৰটো আহি যাব কোনটো ঠাইত আপোনালোকৰ হ'ব কল কলত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কল গুচি যাব আৰু যিয়ে পষ্টটো আপলোড দিছে তেওঁ কলটো ৰিচিভ কৰি আপোনালোকৰ লগত ক কথা পাতি কিনে ডাইৰেক্টলি জবটো ফিক্স কৰিব পাৰিব তথাপিও মই আপোনালোকক সাৱধান কৰি দিওঁ যাতে বহু জব ফেক থাকে আপোনালোকে এবাৰ ভালদৰে কথা পাতি ল'ব কনফাৰ্ম কৰি ল'ব যে জবটো চাৰ্জেবল হয় বা নহয় আৰু আপোনালোকক যিমানেই চেষ্টা কৰিবলৈ বুজাবলৈ চেষ্টা কৰিছোঁ যে কেতিয়াও আপোনালোকে চাৰ্জেবল জববোৰ এপ্লাই নকৰিব যদি তেওঁলোকে কয় দুহেজাৰ থ্ৰী থাউজেণ্ড ফ'ৰ থাউজেণ্ড ফিজ দিব লাগিব তেতিয়া আপোনালোকে ফিক্স যাব হ'ব টেন থাউজেণ্ড ফিফটিন থাউজেণ্ড চেলাৰী দিয়া হ'ব মই আপোনালোকক অনুৰোধ কৰিছোঁ এইবোৰৰ যাতে আপোনালোকে নপৰে ঠিক আছে এইবোৰ কৰাৰ লগে লগে আপোনালোকৰ নিজৰ প্ৰেষ্টিজো সেয়া নষ্ট হ'ব আৰু আপোনালোকৰ নিজৰ পইচা যি দিব সেইটো নষ্ট হ'ব গতিকে সেইবোৰ নাযাব যিমান পাৰে মই আপোনালোকক ট্ৰাই কৰি আছোঁ দেখাবৰ কাৰণে যোনবিলাক ডাইৰেক্টলি প্ৰভাইড কৰিব জব ইয়াৰ পৰা আপোনালোকে ডাইৰেক্টলি চাব পাৰিব কোনবিলাক জব আপোনালোকে এপ্লাই কৰিব বিচাৰে ঠিক তেনেকুৱা অইল এক্সটো আপোনালোকে বিভিন্ন ধৰণৰ জব পাই যাব মই অইল এক্সটো আপোনালোকক দেখাই দিওঁ ইয়াত মই বাই ডিফল তিনিচুকীয়া চিলেক্ট কৰি থোৱা আছে তিনিচুকীয়াতো বহুত লোকে কমেণ্ট কৰে তেওঁলোকক জব লাগে মই এটা এটা আপোনালোকক দেখাই দিবলৈ চেষ্টা কৰিম ভিউ অল কৰি ল'ব ঠিক আছে ভিউ অল কৰাৰ লগে লগে মই ইয়াতো বহুলোকৰ লগত কথা পাতোঁ যাতে তেওঁলোকে ফিজ নোলোৱাকৈ যিসকল আছে তেওঁলোকৰ লগত কথা পাতি কিনে জববোৰ আপোনালোকৰ ওচৰত ফাইন কৰি দেখাওঁ এইবোৰ জব আপোনালোকে ট্ৰাই নকৰিব মই আপোনালোকক দেখাই দিম যোনবিলাক ফিফটিন থাউজেণ্ড টুৱেণ্টি থাউজেণ্ড চেলাৰী হ'ব সেইবিলাক আপোনালোকে কোনো পদ্ধ এপ্লাই নকৰিব তিনিচুকীয়াটো চাওক ডেলিভাৰী বয় দৰকাৰ আছে তিনিচুকীয়াটো দেখা পাব ঠিক আছে ইয়াতো আপোনালোকে ডেলিভাৰী বয় কাৰণে যদি ট্ৰাই কৰে গেলাপুখুৰী গাওঁ ইয়াতো আপোনালোকে চেষ্টা কৰি কিনে কাম নিজে কৰিব পাৰে আৰু তেনেকুৱা বহুত ধৰণৰ কাম ইয়াত উপলব্ধ থাকে আপোনালোকে বাই ডিফল চিলেক্ট কৰা থাকে আপোনালোকে আৰু ট্ৰাই কৰিব ইয়াত চাওক জব ড্ৰাইভাৰ আৰু ৱাৰ্ডেন ভেকেঞ্চি এভেইলেবল ইয়াতো আপোনালোকে ট্ৰাই কৰিব পাৰে ঠিক আছে নিদিয়াত আৰ্জেণ্টলি তেওঁলোকৰ লগত চাট কৰিলে আপোনালোকে কথা পাতিলেই হৈ যাব সেইটো এপ ইনষ্টল কৰি ল'ব নিজৰ মোবাইলত নিদিয়া পাৰ্চন টু ষ্টাফ এটা ফাৰ্ণিচাৰ শ্বপত ৰংগা গড়া ৰোড তিনিচুকীয়া কচুজান গাঁৱৰ পৰা এইটো আপলোড দিছে প'ষ্টটো ইয়াতো আপোনালোকে হিমগিৰি ফাৰ্ণিচাৰ ঠিক আছে এইটো ক'ত আছে আপোনালোকে দেখা পাব অপজিট বৰুৱা মাৰ্কেট তিনিচুকীয়া ইয়াতো আপোনালোকে যদি ট্ৰাই কৰে চেষ্টা কৰিলে আপোনালোকে কৰি থাকিব পাৰে ফাষ্ট ফুড চেফ দৰকাৰ হৈছে এনেবোৰ আপোনালোকে ট্ৰাই কৰি থাকিব ডেলিভাৰী বয় উইথ চি ফিক্স চেলাৰী এইবোৰ ফাইভ থাউজেণ্ড টু টেন থাউজেণ্ড যিবোৰ চেলাৰী থাকিব সেইবোৰে আপোনালোকৰ ৰিয়েল হ'ব কোনো ধৰণৰ তাত ফেক নাথাকিব যিসকলে ৰিয়েল হয় সেইবোৰ ৰিয়েলি যিটো চেলাৰী হ'ব তেওঁলোকে প্ৰভাইড কৰিব সেইবোৰ দি দিয়ে ঠিক আছে ইয়াত আৰু কিছুমান লজিষ্টিক কোম্পানী আছে সেইবোৰেও ডেলিভাৰী বয়ৰ কাৰণে বিচাৰি থাকে ঠিক তেনেকুৱা মই আপোনালোকক ইয়াত যদি দেখাবলৈ চেষ্টা কৰোঁ নিজৰ ল'কেচনত নোৱাৰি ইয়াত আপোনালোকে বহু লোকে বঙাইগাঁৱৰ কাৰণে চেষ্টা কৰে মই ইয়াত বঙাইগাঁও ছাৰ্চ কৰিছোঁ আপোনালোকে টাইপ কৰিব পাৰে ডাইৰেক্ট বঙাইগাঁও বঙাইগাঁও আছাম ইয়াত চাৰ্চ কৰিব আৰু জব ছেকশ্যনত যাব আৰু তলতে অল ভিউ অল কৰি দিব আৰু যদি আপোনালোকে মেনুৱেলি টাইপ কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত চাই ল'ব কোনটো ডিপাৰ্টমেণ্টত আপোনালোকে কৰিব বিচাৰে সেইটো ক্লিক কৰি দিব ডাটা এণ্ট্ৰি বেংক অফিচ ড্ৰাইভাৰ অফিচে ষ্টেণ্ট ঠিক আছে ডাটা এণ্ট্ৰিৰ কাৰণে বহুতেই ফেক জব থাকে সেইবোৰত আপোনালোকে ভুৰ নাযাব ভিউ হল কৰি ল'ব ভিউ হল কৰাৰ পিছত ইয়াত দেখা পাব বঙাইগাঁও ল'কেচনত যিবোৰ জব উপলব্ধ আছে বৰ্তমান সেইবোৰ জব ওলাই পৰিব ঠিক আছে মই ইয়াত দুই এটা আপোনালোকক দেখাই থাকিব চেষ্টা কৰিম দেখা দেখা পাব দু ছুইগী ডেলিভাৰীৰ ৰাইডাৰ লাগে চুইগি চুইগিৰ কাৰণে ঠিক আছে ফুড ডেলিভাৰী ঠিক তেনেকুৱা আৰু কিছুমান জব ইয়াত উপলব্ধ থাকে আপোনালোকে অলপ অলপকৈ ট্ৰাই কৰিব যিহেতু বৰ্তমান সময়ত বহুতেই প্ৰব্লেম হৈছে জব পোৱাৰ কাৰণে ঠিক আছে তথাপিও আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ যাতে আপোনালোকে অলপ অলপ হ'লেও কিবা এটা কৰিব পাৰে বৰ্তমান সময়ছোৱাত ইয়াতো আপোনালোকে দেখা পাব দেখা পাব বঙাইগাঁও ডেলিভাৰী বয় দৰকাৰ হৈছে শিভাংগানী লজিষ্টিক ইয়াতো আপোনালোকে ডাইৰেক্টলি কথা পাতিব পাৰে আৰু এইবোৰ যিবোৰ মই দেখাই আছোঁ এইবোৰ সম্পূৰ্ণ ফেক থাকে চাৰ্জেবল যোৱা হ'ব এইবিলাকত আপোনালোকে ট্ৰাই নকৰিব বোলোতো নহ'লে নিজৰ পইচা এনেই যাব আৰু ইয়াৰ কাৰণে কোনো ৰেচপঞ্চিবল নহ'ব সেইটো কাৰণে আপোনালোকক চেষ্টা কৰোঁ যাতে যিবোৰ ৰিয়েল হয় সেইবোৰ আপোনালোকক দেখাই দিবলৈ চেষ্টা কৰোঁ যাতে সেইবোৰে আপোনালোকে এপ্লাই কৰিব পাৰে ঠিক তেনেকুৱা যদি আপোনালোকে গুৱাহাটীত বিচাৰে বা ডিব্ৰুগড় যদি বিচাৰে মই আপোনালোকক ডিব্ৰুগড়ৰ দুই এটা দেখাবলৈ চেষ্টা কৰোঁ বহুলোকে কমেণ্ট কৰে কিন্তু সকলোকে দেখাবলৈ পচিবল নহয় সেইটো কাৰণে মই যিবোৰ ওলাই সেইবোৰ মই আপোনালোকে দেখাবলৈ চেষ্টা কৰোঁ ইয়াতো বহুত ধৰণৰ ফেক জব থাকো থাকে সেইবোৰ কৰিও লাভ নাই দেখা পাব এই ডিব্ৰুগড় ইউনিভাৰ্চিটিত এজন কুক দৰকাৰ হৈছে ইয়াত দিয়াই আছে এওঁলোকতো কথা পাতিব পাৰে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কেণ্টিনত ইণ্ডিয়ান চাইনিজ জনা ভাল কুক এজন প্ৰয়োজন হৈছে কথা পাতিলে আপোনালোকে ট্ৰাই কৰিব পাৰিব এইট থাউজেণ্ড টু ফিফটিন থাউজেণ্ড চেলাৰী দিয়া হ'ব এওঁলোকৰ লগতো কথা পাতি যিসকল ছেফ হয় বা যিসকল কুকিং হয় তেওঁলোকে কৰিব পাৰিব ডেলিভাৰীৰ কাৰণে বৰ্তমান ডেলিভাৰী এটা বেষ্ট অপশ্যন আছে আপোনালোকে নিজৰ ঘৰ বা নিজৰ চলাই যাবৰ কাৰণে কাৰ ড্ৰাইভাৰো আছে আপোনালোকে যদি যিসকলে পাৰে চেষ্টা কৰিব ঠিক আছে ঠিক তেনেকুৱা ফেচবুকতো বহুত ধৰণৰ ওলাই থাকে মই আপোনালোকক এবাৰ ফেচবুকতো দেখাই দিবলৈ চেষ্টা কৰিম ফেচবুক অ'পেন কৰাৰ লগে লগে ৰাইট চাইডে ওপৰত কৰ্ণাৰ ঠিক লাইনত যাব আৰু তলতে আহিব জব ছেকশ্যনত যাব জব ছেকশ্যনত আপোনালোকে দেখা পাব মই ইয়াত তিনিচুকীয়া বাইডেবল চিলেক্ট কৰা আছে ছেলছ এক্সিকিউটিভ আছে ছেলছ এছ'চিয়েট মেচিন অপাৰেটৰ ঠিক আছে টেকনিচিয়ান এনেদৰে আপোনালোকৰ নিজৰ ল'কেশ্যনবোৰ ছেট কৰি ল'ব ইয়াত যদি আপোনালোকে মই ইয়াত ধৰক গুৱাহাটীটোৱে মই ইয়াত চিলেক্ট কৰি লৈছোঁ গুৱাহাটী চিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত কিলোমিটাৰটো চিলেক্ট কৰি ল'লে কিমান কিলোমিটাৰ ভিতৰত আপোনালোকে জবটো বিচাৰিছে ঠিক আছে ঘৰৰ পৰা কিমান কিলোমিটাৰ হ'ব ফিফটি কিলোমিটাৰ বা ফাইভ কিলোমিটাৰ টেন কিলোমিটাৰ আপোনালোকে সেই অনুযায়ী চেষ্টা কৰি ল'ব ঠিক আছে মই ইয়াত ফি টুৱেণ্টি ফাইভ কিলোমিটাৰ বাইটিকল চিলেক্ট কৰি লৈছোঁ অনলাইন একাউণ্ট অপেনিং এইবিলাকো আপোনালোকে চেষ্টা কৰিব পাৰে কনষ্ট্ৰাকশ্যন কোম্পানী বা অফিচ এচিষ্টেণ্ট এইবোৰ বহুত ধৰণৰ গুৱাহাটীতো জব ওলাই আছে তেওঁলোকে যদি এপ্লাই কৰিব বিচাৰে যিসকলে তেওঁলোকে এপ্লাই কৰিব পাৰে আশা কৰোঁ এনেদৰে আপোনালোকে নিজৰ জববোৰ নিজৰ ঠাইত ফাইন কৰি নিজৰ সংস্থাপনৰ পথ বাছি উলিয়াব আৰু যিসকলে বৰ্তমান জবৰ কাৰণে ফাইন কৰি আছে টেন পাছ টুৱেলভ পাছ তেওঁলোকৰ কাৰণে বহুতেই প্ৰব্লেম হয় জব বিচাৰিবলৈ আৰু তেওঁলোকে আশা কৰোঁ ডেলিভাৰীৰ জব বহুত এটা বেষ্ট অপশ্যন হয় ডেলিভাৰীৰ কাৰণে ঠিক আছে ডেলিভাৰী জবটো আপোনালোকে ইছ্যু সকলোৱে কৰিব পাৰে আৰু বাই মেক্সিমাম বাইক আৰু লাইচেঞ্চ থাকিব লাগিব প্ৰায়বোৰ জেগাতে আৰু পৰাপক্ষত আপোনালোকে চাইকেললৈও কৰিব পাৰে যদি আপোনালোকে মিলাব পাৰে চাইকেললৈও কৰিব পাৰে ভিডিঅ'টো আজি ইমানতে সামৰণি কৰিম আৰু দিনবোৰৰ যিটো ভিডিঅ' দিলোঁ আপোনালোকক যিবোৰ জবৰ লগত শ্বেয়াৰ কৰিলোঁ সেইবোৰ আপোনালোকে পৰাপক্ষত পাৰিলে এপ্লাই কৰিব আৰু নিজৰ কাম আৰম্ভ কৰিব ভিডিঅ'টো যাব পালে তেন্তে এটা লাইক কৰি দিব আৰু কিবা বুজি পোৱাত অসুবিধা থাকিলে তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব মই নিশ্চয় আপোনালোকক ৰিপ্লাই কৰিম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ